ৰাজ্য কপুৱাই যোৱা ঢিংকাণ্ডই এতিয়া অন্য এক ভয়ংকৰ ৰূপ ল'ব ধৰিছে উজনি অসমত থকা সকলো মিয়াই এতিয়া সংকটত পৰি গৈছে বছৰ বছৰ ধৰি উজনি অসমত বসবাস কৰি অহা সেই মিয়াসকল এতিয়া সাত দিনৰ ভিতৰত সেই উজনি অসম এৰিব লাগিব বুলি এটা সকিয়নি দিয়া হৈছে আৰু ইয়াৰ প্ৰভাৱো দেখিবলৈ পোৱাৰ আৰম্ভ হৈ গৈছে আগন্তুক সময়ত এই উজনি অসমত এই মিয়াসকলৰ অৱস্থা একেবাৰে ভয়ংকৰ হৈ পৰিল পিছে আজিৰ এই পৰিস্থিতিটো কিয় আহি পৰিল আৰু ইয়াৰ মূল কাৰণটো কি নমস্কাৰ মই বুঢ়া ভাইটি আৰু আপোনালোকে দেখি আছে মোৰ নতুন ভিডিঅ' মিয়াসকল কিয় সংকটত পৰিল আপোনালোকে ইতিমধ্যে গমেই পাইছে যে নগাঁও জিলাৰ ধিং নামৰ এখন ঠাইত তিনিজন লম্পট ল'ৰাই এজনী দশম শ্ৰেণীৰ ছাত্ৰীক ধৰি লৈ গৈ দলবদ্ধ ধৰ্ষণ কৰি পথৰ দাঁতিত পেলাই থৈ গুচি গৈছিল আৰু সেই তিনিজনৰ ভিতৰত এজন ধৰাও পৰিছিল কিন্তু সেই ল'ৰাজন আৰক্ষীৰ জিম্মাৰ পৰা পলায়ন কৰোঁতে অৰ্থাৎ পলাবলৈ চেষ্টা কৰোঁতে পানীত পৰি মৰি থাকিল এই লম্পট ল'ৰা তিনিজনৰ এই জঘন্য কাণ্ডক সমগ্ৰ অসমেই গৰিহণা দিছে অৰ্থাৎ ধিক্কাৰ দিছে তাৰ লগতে এই মুছলিম সমাজ যিহেতু এই ল'ৰা তিনিজন মুছলিম আছিল আৰু সেই মুছলিম সমাজেও এই গোটেই ঘটনাটোক মানে লৈ লৈ চাই চেই কৰিছে ইমানেই লৈ লৈ চাই চাই কৰিছে যে সেই ল'ৰাজন যেতিয়া মৰিল অৰ্থাৎ এজন ল'ৰা যেতিয়া পানীত পৰি মৰিল সেই ল'ৰাজনৰ যে কবৰস্থ কৰিবলগীয়া হৈছিল সেই কবৰস্থানতো মানে জানাজা কৰিবলৈ সেই গাঁওখনৰ বাসিন্দাসকলে মানে অনুমতি দিয়া নাছিল আৰু সেই মৃত ল'ৰাজনৰ যিটো পৰিয়াল আছে সেই পৰিয়ালটোকো বৰ্তমানে এঘৰীয়া কৰি ৰখা হৈছে ইমানেই মানে গোটেই সমাজখনে বেয়া পাইছে ইয়াৰ পৰাই বুজি পাইছেই যে এই ঘটনাটোক সকলো ধৰণৰ মানুহেই গৰিহণা দিছে কিন্তু উজনি অসমৰ বহুসংখ্যক সংগঠনে এই ঘটনাটোক মানে সহজত লোৱা নাই এই কেছটোক সহজে এৰি দিব বিচৰা নাই কেইবাটাও সংগঠনে এক লগ হৈ একমত হৈ একেটা সুৰেৰে এটাই দাবী কৰি আছে যে এই মিয়া সকল এতিয়া উজনি অসম এৰি এই মিয়াসকল এতিয়া টালি টোপোলা বান্ধি এই উজনি অসমকে এৰি দিব লাগে আৰু ইয়াৰ বাবে এই মিয়াসকলক সাত দিনৰ সময়সীমাও বান্ধি দিছে পৰিস্থিতি ইমানেই বিষম হৈ পৰিছে যে এই সাতদিনীয়া যিটো ৱাৰ্ণিং ইয়াৰ প্ৰভাৱো দেখিবলৈ পোৱা গৈছে নাজানো এতিয়া উজনি অসমত এই মিয়াসকলৰ কি পৰিস্থিতি হ'ব এটা কথা সঁচা যে সকলো ধৰ্ম আৰু জনগোষ্ঠীতে এই এনেকুৱা ধৰণৰ ভাল বেয়া মানুহ থাকেই কিন্তু সেইবুলি সেই এজন বা এশজনে কৰা এটা ভুলৰ কাৰণে গোটেই ধৰ্মৰ লোকসকল বা গোটেই জনগোষ্ঠীৰ লোকসকলে ইয়াৰ বাবে দোষী নহয় বা দায়ী নহয় সকলোবোৰকে একেলগে দোষাৰোপ কৰিব নোৱাৰি ধিমত যি জঘন্য অপৰাধ হৈ গ'ল ইয়াক সঁচাকৈয়ে মহ আৰু এনেকুৱা অপৰাধীক কেতিয়াও শাস্তি দিব নালাগে য'তে পায় তাতে লগে লগে ইনকাউণ্টাৰ কৰি দিব লাগে মই বুলি নহয় সকলোৱে এনেকুৱা কাণ্ডক মানে গৰিহণা দিছেই কিন্তু এইখিনিতে এটা মন কৰিবলগীয়া কথা হ'ল যে এই ধৃংকাণ্ডৰ লগে লগে এইখন অসমতে আৰু বহুতো কেইবাটাও এই ধৰ্ষণমূলক অপৰাধ হৈ গ'ল যেনেকৈ হুজাইৰ এজনী নাবালিক ছোৱালীক ধৰ্ষণ কৰি তাইৰ ভিডিঅ'ক ছ'চিয়েল মিডিয়াত ভাইৰেল কৰি পেলালে এই ভিডিঅ' আমি ছ'চিয়েল মিডিয়াত দেখিছোঁৱেই ঠিক একেদৰে তিতাবোৰৰ এজনী বোৱাৰীক তাইৰ শহুৰে ধৰ্ষণ কৰিলে আকৌ আমাৰ এই মঙলদৈত কোনো এজন মমায়ে সেই সৰু ছোৱালী এজনীক ইমানে মানে ধৰ্ষণ কৰিলে ইমান দিন ধৰি ধৰ্ষণ কৰিলে যে সেই ছোৱালীজনী গৰ্ভৱতী হৈ গ'ল এনেকুৱা আৰু বহুকেইটা ঘটনা ঘটি গ'ল এই ঢিং কাণ্ডৰ পিছতে আৰু বহুতো ঘটনা ঘটি গ'ল এই ৰেপ কৰা ঘটনা আৰু কেইবাটাও ঘটি গ'ল কিন্তু আচৰিত কথা এইটোৱেই যে এই ঢিঙৰ ঘটনাটো যিদৰে মানুহে ঘৰৰ পৰা ওলাই আহি ইমান প্ৰতিবাদ কৰিলে ইমান প্ৰটেষ্ট কৰিলে চিঞৰ বাহৰ কৰিলে আন্দোলন কৰিলে কিন্তু বাকীবোৰ কেছত কিয় নকৰিলে বাকীবোৰতে এনেকুৱাই ধৰ্ষণমূলক অপৰাধ হৈ গ'ল বাকীবোৰ কেছত কিয় বাৰু আমাৰ এই অসমবাসীক ইমান নিমাত হৈ আছে নিয়াসকলে কৰা অপৰাধটো যদি জঘন্য অপৰাধ হ'ব পাৰে তেন্তে একেধৰণৰ অপৰাধে যদি অন্য কোনো ধৰ্মৰ লোকে কৰে তেন্তে সেই অপৰাধটো কিয় বাৰু অপৰাধ নহয় সেই অপৰাধটো কিয় বাৰু জঘন্য অপৰাধ নহয় আমি যিমানেই মুখেৰে নকওঁ কিয় যে এই অপৰাধ আৰু অপৰাধীৰ কোনো ধৰ্ম নাথাকে আৰু এই এনেকুৱা ঘটনাক লৈ আমি ৰাজনীতি কৰিব নালাগে বা ধৰ্মৰ ৰাজনীতি কৰিব নালাগে কিন্তু বাস্তৱত সকলোবোৰ ওলোটা হৈ আছে সদায় ধৰ্মক লৈ ৰাজনীতিও চলি আছে আৰু এটা বিশেষ ধৰ্মৰ লোকক সদায় টাৰ্গেট কৰি থকা হৈছে এয়া আমি সকলোৱে জানিও সদায় আওকাণ কৰি আহিছোঁ কাৰণ এয়া যিহেতু আমাৰ লগত ঘটা নাই যাৰ লগত ঘটিছে তেওঁলোকে বুজিব এইদৰেই আমাৰ সমাজখন চলি আহিছে এই মিয়াসকলৰ পিছত ইমানকৈ লাগি থকাৰ কাৰণটো কি জানেনে আমি সকলোৱে জানো যে আজিৰ তাৰিখত আমি য'তেই নাযাওঁ কিয় আপুনি য'তেই যাব তাতে এই মিয়াসকলক দেখিবলৈ পাবই পাব যদি আপুনি চন্দ্ৰটো যায় তাতেও গৈ যদি বিচাৰে তাতেও এই মিয়াসকলক নিশ্চয় তাতে কিবা নহয় কিবা কৰি থকা দেখিলে চৰি দেই এইখিনি মই অলপ বেছি কৰি পেলালোঁ আচলতে কি জানে বিশ্বৰ য'তেই নাযায় কিয় এই মিয়াসকলক তাতে পাবয়ে পাব কাৰণটো হ'ল ইহঁত সঁচাকৈয়ে খুবেই কৰ্মদক্ষ আৰু সংখ্যাটো জনসংখ্যাটো খুবেই বেছি আৰু সেইকাৰণে ইহঁতে এই উপাৰ্জনৰ কাৰণে সকলো কামকে কৰি ফুৰে খেতি বাতি মিস্ত্ৰী হেল্পাৰ বনোৱা চাকৰি বাকৰি বেপাৰী সকলো ক্ষেত্ৰতে এই মিয়াসকলক পাবই পাব গতিকে আপুনি বিশ্বৰ য'তে নাযায় যিটো ক্ষেত্ৰতে নাযায় কিয় এই মিয়াসকলক পাবই পাব কাৰণটোৱেই হ'ল কি ইহঁতক সঁচাকৈয়ে খুবেই কৰ্মদক্ষ ইহঁতে খুবেই কঠোৰ কাম কৰিব পাৰে পৰিশ্ৰম কৰিব পাৰে কিন্তু আমাৰ বাকীবোৰ মানুহে ইমান পৰিশ্ৰম নকৰে আমি সদায় ঘৰৰ কামবোৰত আমি মিয়াসকলক বিচাৰি ফুৰোঁ বনোৱা বিচাৰি ফুৰোঁ আৰু এই মিয়াসকল সঁচাকৈয়ে কম খৰচতে কম হাজিৰাতে কম মূল্যতে ইহঁতে কাম কৰি আহিছে কাৰণ ইহঁতক টকা লাগে আৰু ইহঁতৰ জনসংখ্যা বহুত বেছি সিহঁতৰ পেট পুহিব লাগে আৰু সেইকাৰণে আমি দেখিছোঁ অসমৰ য'তে ত'তে অসম বুলিয়ে নহয় গোটেই ভাৰততে বুলিয়ে নহয় গোটেই বিশ্বতে য'তে ত'তে এই মিয়াসকল আপুনি দেখিবলৈ পাবই পাব এতিয়া কথা হ'ল এই ভাল বেয়া দুখী অপৰাধী এনেকুৱা ধৰণৰ লোকটো প্ৰতিটো ধৰ্মতেই আছে মিয়া হওক মুছলিম হওক হিন্দু হওক খ্ৰীষ্টান হওক সকলো ধৰ্মৰ লোকতেই আছে কিন্তু মিয়াসকলে কৰা এই দোষবোৰ অলপ বেছিকৈ হৈ যায় কাৰণটো কি আপুনি ভালকৈ জানে আৰু ইয়াৰ সজীৱ প্ৰমাণ হ'ল আমাৰ এই ধিংকাণ্ডটো মই নকওঁ যে ঢিঙত এইটো এটা অপৰাধ হোৱা নাই এইটো সঁচাকৈয়ে জঘন্য অপৰাধ হৈছে এনেকুৱা অপৰাধ কেতিয়াও হ'ব নালাগে আৰু এনেকুৱা অপৰাধীক সঁচাই আপুনি য'তে পায় তাতে গুলীয়াই মাৰক কোনো এনেকুৱা ধৰণৰ অপৰাধীৰ কোনো ধৰণৰ শাস্তি হ'ব নালাগে এটাই শাস্তি সিহঁতৰ সেইটো হ'ল লগে লগে এনকাউণ্টাৰ কিন্তু যিকোনো সমস্যাক যদি সমাধান কৰাৰ চেষ্টা নকৰি সেই সমস্যাটোক লৈ বিতৰ্ক কৰি থাকে সেই সমস্যাটোক লৈ যদি ৰাজনীতি কৰি থাকে তেন্তে সেই সমস্যাটো কেতিয়াও সমাধান নহ'ব সেই সমস্যা সদায় সমস্যাই হৈ থাকিব আজি যদি অসমৰ পৰা মিয়া নাইকিয়াও হৈ যায় তথাপি কিন্তু এনেকুৱা ধৰণৰ এই যি আমাৰ ধৰ্ষণমূলক অপৰাধ সেয়া নোহোৱা যে হৈ যাব তেনেকুৱা নহয় অপৰাধ হৈয়ে থাকেই গতিকে মই এটা কথাই কওঁ যে এই কেৱল মিয়া খেদিলেই যে সমস্যাটো সমাধান হ'ব তেনেকুৱা নহয় আমি এই সমস্যাসমূহক সঁচাকৈয়ে আমি সমাধান কৰাৰ চেষ্টা কৰিব লাগিব অৱশেষত মই এইখিনিয়ে কওঁ যে উজনি অসমত এতিয়া মিয়াসকলৰ কি অৱস্থা হ'ব এয়াতো সময়ে ক'ব কিন্তু আপোনাৰ ঘৰত যদি কোনো ছোৱালী বা বোৱাৰী বা জীয়ৰী আছে তেন্তে আপুনি সদায় সতৰ্ক হৈ থাকক কোনো ধৰণৰ ধৰ্মগুৰু বা বাবা বা মূল্লা বা আপোন লোক বা ককায়েক বা মামা বা খুৰা বা যিকোনো চিনাকি ধৰণৰ যিকোনো মানুহক আপুনি একেবাৰে সম্পূৰ্ণৰূপে বিশ্বাস নকৰিব কাৰণ এটা সমীক্ষামতে দেখিবলৈ পোৱা গৈছে যে আমাৰ ভাৰতত প্ৰায় সত্তৰৰ পৰা আশী শতাংশ এনেকুৱা ধৰণৰ ধৰ্ষণমূলক অপৰাধসমূহ চিনাকী মানুহৰ দ্বাৰাই সংঘটিত হৈ আছে গতিকে আপুনি অলপ সতৰ্ক হৈ থাকক আপোনাৰ ঘৰত যদি ছোৱালী আছে বোৱাৰী আছে জীয়ৰী আছে তেন্তে আপুনি সদায় সতৰ্ক হৈ থাকক এই মিয়াসকলক যে উজনিৰ পৰা খেদিব খোজা হৈছে এয়া ভাল হৈছে নে বেয়া হৈছে আপুনি মোক কমেণ্টত নিশ্চয় জনাব আৰু আজিৰ ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰি ইমানতে সমাপ্ত কৰোঁ ধন্যবাদ